ডিবি স্টকৰ কেলেংকাৰীৰ তদন্তৰ বাবে এছ আই টি গঠন। এছ আই টিৰ জালত দীপাংকৰৰ পিতৃ মাতৃ। গ্ৰেপ্তাৰ দীপাংকৰৰ চি এ মুকেশ আগৰৱালা। এমাহে সন্ধান নাই প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ। অৱশেষত মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে পলাতক প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ পিতৃ সবিন বৰ্মন, মাতৃ দীপালী তালুকদাৰ আৰু চাৰ্টাৰ্ড একাউণ্টেণ্ট মুকেশ আগৰৱালাক। তিনিওৰে একাউণ্টত দীপাংকৰ বৰ্মনে বৃহৎ পৰিমাণৰ ধনৰ লেনদেনৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। কিন্তু এমাহ ধৰি আৰক্ষীৰ চকুত ধূলি দি পলাতক হৈ আছে ট্ৰেডিং কেলেংকাৰীৰ অন্যতম মাষ্টাৰ মাইণ্ড দীপাংকৰ বৰ্মন। ডিবি ষ্টকত ধন বিনিয়োগ কৰিবলৈ পিতৃ সবিন বৰ্মনেও নানা চলাহী কথা কৈছিল বিনিয়োগকাৰীক। এনেধৰণৰ বহু তথ্যৰ ভিত্তিত মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে পিতৃ মাতৃসহ চাৰ্টাৰ্ড একাউণ্টেণ্টক। ইয়াৰ মাজতে এন কে টিভিৰ হাতত আহি পৰিছে এগৰাকী যুৱতী বিনিয়োগকাৰী আৰু দীপাংকৰৰ পিতৃ সবিন বৰ্মনৰ ফোন ৰেকৰ্ডিং, যিটো ফোন ৰেকৰ্ডিঙত পিতৃয়ে অতি সাধাৰণভাৱে বিনিয়োগকাৰীক সুধিছে কিমান পইচা ইনভেষ্ট কৰিছিল। বহুত কুৰা দছ আৰু সেইটো দছ লাখ না কোটি লাখ কোটি আৰু ক'ত হ'ব আমাৰ। প্ৰায় এমাহে পলাতক হৈ আছে শ শ বিনিয়োগকাৰীৰ পৰা কেইবা হাজাৰ কোটি টকা লুণ্ঠন চলোৱা দীপাংকৰ বৰ্মন। পল্টন বজাৰ থানাত ৰুজু হোৱা 288/24 নম্বৰৰ গোচৰৰ তদন্ত কৰিবলৈ আৰক্ষী আয়ুক্তই সাতজনীয়া এছ আই টিৰ দল গঠন কৰিছে। এই দলটোৱে পলাতক দীপাংকৰৰ সন্ধান কৰাৰ লগতে দীপাংকৰৰ বিৰুদ্ধে দাখিল হোৱা গোচৰৰ তদন্ত কৰিব। শনিবাৰে গ্ৰেপ্তাৰ হোৱা দীপাংকৰৰ পিতৃ মাতৃ আৰু চাৰ্টাৰ্ড একাউণ্টেণ্টক আদালতত হাজিৰ কৰাই মহানগৰ আৰক্ষীয়ে। প্ৰশ্ন হয়, আৰক্ষীয়ে সন্ধান উলিয়াব পাৰিবনে দীপাংকৰৰ? ব্যুৰো ৰিপৰ্ট, এন কে টিভি প্লাছ।